জেআৰজি ব্লগলৈ সকলকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো MGNREGAৰ আন্ডাৰত যি সুপাৰভাইজাৰ পদৰ বাবে আবেদন গ্ৰহণ কৰি থকা হৈছে সেই সুপাৰভাইজাৰ পদসমূহৰ বাবে নিযুক্তি প্ৰক্ৰিয়াটো কি হ'ব, তাৰ লগতে এই পদসমূহৰ নিযুক্তি কেতিয়া দিব আৰু কি কি কাম এই পদসমূহত যিসকল নিযুক্ত হয় তেওঁলোকে কৰিব লাগিব। ইতিমধ্যে এই MGNREGAৰ সুপাৰভাইজাৰ পদৰ সম্পৰ্কে মই কেইবাটাও ভিডিঅ' আপলোড কৰিছো। আপোনালোকে ভিডিঅ'সমূহ চাইছে, বহুতে কমেন্ট কৰিছে আৰু বহুতে প্ৰশ্নখিনি মোক সুধিছে যিহেতু, গতিকে আপোনালোকৰ যিখিনি মতামত বা কমেন্ট সেই কমেন্টখিনিৰ উত্তৰ হিচাপে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছো। এতিয়া চাওক, MGNREGAৰ আন্ডাৰত যি সুপাৰভাইজাৰৰ পদত নিযুক্তি দিয়া হ'ব সেই নিযুক্তিৰ বাবে যিহেতু প্ৰতিটো ভিঅ'ৰ পৰা 4 গৰাকীকৈ সদস্যাক ইতিমধ্যে নিৰ্বাচন কৰি দিয়া হৈছে। এতিয়া এই 4 গৰাকী সদস্যাৰ মাজৰ পৰা প্ৰিফাৰেন্স বেচিছত তেখেতসকলৰ কোৱালিফিকেশ্যন, তেখেতসকলৰ কোৱালিটি বা কামৰ যি ধৰণ, কাম কিমান বেছি হ'ব সেই অঞ্চলত, সেই অনুসৰি কি কৰা হ'ব, এই সুপাৰভাইজাৰ পদত আপোনালোকক নিযুক্তি দিয়া হ'ব। এতিয়া যিহেতু আপোনালোকে আবেদন কৰিলে, এতিয়া সকলোৱে ভাবি আছে যে ইণ্টাৰভিউ কেনেকৈ হ'ব। যিহেতু ৰিটন ইণ্টাৰভিউ নহয়, সেই কথাটো ইতিমধ্যে কোৱা হৈছে আগৰ ভিডিঅ'ত। বিশেষকৈ ভাইভা টাইপৰ হ'ব আৰু আপোনালোকৰ যিখিনি ডকুমেণ্টছ থাকিব সেই ডকুমেণ্টছখিনি ভেৰিফাই কৰা হ'ব। গতিকে আপোনালোকৰ এই ভাইভাটো ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ যিটো আপোনালোকৰ মৌখিক ইণ্টাৰভিউ টাইপত হ'ব, তাত আপোনালোকে MGNREGAৰ সবিশেষ তথ্যখিনি চাই যাব। তাৰ লগতে আপুনি যিটো HSGৰ লগত জড়িত সেই HSG কোড নাম্বাৰ কি, আপোনাৰ ভিঅ' কোড নাম্বাৰ, CLFৰ কোড নাম্বাৰ বা আপোনালোকৰ CLFৰ ছেক্ৰেটৰী কোন, প্ৰেচিডেণ্ট কোন, সেই কথাখিনিও আপুনি চাই যাব। তাৰ লগতে আপোনাৰ অঞ্চলটোত যিসকল পঞ্চায়তৰ সদস্য আছে, তাৰ লগত পঞ্চায়তৰ যিসকল প্ৰেচিডেণ্ট বা কাউন্সিলাৰ, এইসকলৰ নামো আপোনালোকে চাই যাব। যিহেতু MGNREGA আন্ডাৰত সুপাৰভাইজাৰৰ পদৰ বাবে যিসকলক নিযুক্তি দিয়া হ'ব তেখেতসকলে তেখেতসকলৰ স্থানীয় যিবিলাক বিষয় সমস্যা সেইবিলাকৰ ওপৰত তেখেতসকলৰ কি লাগিব, সম্পূৰ্ণ জ্ঞান লাগিব। গতিকে যিসকল মহিলা এই ক্ষেত্ৰত বিশেষভাৱে আগ্ৰহী হয় কাম কৰিবৰ বাবে বা সেই অঞ্চলটোত তেখেতসকলে কাম কৰাৰ অভিজ্ঞতা আছে আৰু সেই অঞ্চলৰ যি ৰাজনৈতিকেই হওক, সামাজিকেই হওক, অৰ্থনৈতিকেই হওক, এই কথাখিনি যিগৰাকী মহিলাই ভালকৈ জানে তেওঁলোককে আচলতে এই পদবোৰৰ বাবে নিযুক্তি দিয়া উচিত। যিহেতু কাম কৰাব লাগিব তেখেতসকল। সুপাৰভাইজাৰ মিন্স যে তেখেতসকলে কি কৰিব লাগিব, আনে কৰা কাম চোৱা চিতা কৰিব লাগিব। আনে কৰা মিন্স MGNREGAৰ আন্ডাৰত যিসকল কি হৈছে জব কাৰ্ড হোল্ডাৰ, সেই জব কাৰ্ড হোল্ডাৰৰ কামখিনি তেখেতসকলে চোৱা চিতা কৰিব লাগিব। গতিকে চোৱা চিতা কৰিবৰ বাবে নেতৃত্ব দিয়াৰ যি দক্ষতা, সেই দক্ষতা আপোনালোকৰ থকা উচিত। গতিকে আপোনালোকে এটা কাম কৰিব যে এই বিষয়খিনি যিহেতু লোকেল যিখিনি আপোনালোকৰ জানিবলগীয়া কথা সেইখিনি আপোনালোকে ধুনীয়াকৈ জানিব আৰু সমস্যাসমূহ, আপোনাৰ অঞ্চলটোত যিখিনি সমস্যা আছে সেই সমস্যাসমূহৰো এখন তালিকা প্ৰস্তুত কৰি থ'ব। যিহেতু আপোনাক ইণ্টাৰভিউত এই কথাখিনি সুধিব পাৰে যে আপোনাৰ অঞ্চলত কি কি সমস্যা আছে, তেতিয়া আপুনি যাতে তাৎক্ষণিকভাৱে কথাখিনি দক্ষতাৰে ক'ব পাৰে, সেইটো চাব। নেক্সট আহিলে বহুতে এটা কথা কৈছিল যে দৰমহা কিমান। যিহেতু মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যে MGNREGAৰ আন্ডাৰত জব কাৰ্ড হোল্ডাৰসকলে যি কাম কৰে তেখেতসকলক 230 টকাকৈ দিয়া হয়। গতিকে এই সুপাৰভাইজাৰসকলকো সেই দৈনিক এটা হাজিৰা হিচাপতহে তেখেতসকলেও পাব। যিমান কাম কৰিব প্ৰতিদিনৰ হাজিৰা তেখেতসকলৰ 280 টকাকৈ হ'ব। গতিকে কাম যিমান দিন কৰিব সিমানেই কি হৈছে তেখেতসকলৰ দৰমহা হ'ব। এতিয়া এনেকুৱা নহয় যে চাকৰিটো ফিক্সড হয় নে নহয়। চাকৰিটো ফিক্সড বুলি কথাটো ইয়াত আচলতে নাথাকিব। যেতিয়া আপোনালোকৰ MGNREGAৰ আন্ডাৰত কাম হ'ব তেতিয়াই কি হৈছে আপোনালোকে কাম কৰাৰ সুবিধা পাব। ঠিক আছে। তাৰ লগত মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যে আপোনালোকে যিটো গোট পাব, যিহেতু এগৰাকী সুপাৰভাইজাৰ আন্ডাৰত 40জন ব্যক্তি থাকিব, সেই 40জনৰ যি গোট হ'ব সেই গোটবিলাকৰ মাজত কি হৈছে 5জনকৈ আপোনালোকে এটা হোমোজেনিয়াছ গোট গঠন কৰিব লাগিব। সেই সম্পৰ্কে মই আগৰ ভিডিঅ'ত কৈছিলোঁ, আপোনালোকে সেইখিনি সবিশেষ তথ্য চাই ল'ব। সেই গোটটো আপোনালোকে কেনেকৈ পৰিচালনা কৰিব, গোটটোত কাক কাক অন্তৰ্ভুক্ত কৰিব, সেইখিনিতো আপোনালোকৰ কি হৈছে দক্ষতা লাগিব। সেইকাৰণে কৈছোঁ যে নেতৃত্বৰ যি দক্ষতা সেই দক্ষতা আপোনালোকৰ থাকিব লাগিব আৰু সেইটো বিকাশ কৰিবলৈ আপোনালোকে নিজেই বিষয়বস্তুখিনিৰ ওপৰত অলপ মানসিকভাৱে চিন্তা চৰ্চা কৰিব। ঠিক আছে। নেক্সট পৰ্যায়টো হ'ল যে নিযুক্তি কেতিয়া হ'ব। যিহেতু মোক কমেণ্ট কৰি বহুতে দিছে, কেইবাগৰাকীও দিছিল যে আমাৰ নিযুক্তি প্ৰক্ৰিয়া হৈ গৈছে। গতিকে নিযুক্তি লাহে লাহে আৰম্ভ হৈছে, হৈ আছে আৰু হ'ব। কিন্তু কাম বিশেষকৈ যিহেতু আমি জানো MGNREGAৰ আন্ডাৰত বিশেষকৈ মাটি কটা বা ৰাস্তা পদূলি বনোৱা, ঘৰ দুৱাৰ বনোৱা, বেৰা চেৰা দিয়া, এনেকুৱা কামবোৰ বেছি হয়। গতিকে সেই কামবোৰ যিহেতু বাৰিষাত বেছিকৈ হ'ব নোৱাৰে, গতিকে আপোনালোকৰ কাম খুব বেছি আগষ্টৰ পাছত ছেপ্টেম্বৰ, অক্টোবৰ এনেকুৱা মানৰ পৰা আৰম্ভ হ'ব। গতিকে এইখিনিয়ে হ'ল আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু যদি কিবা বিষয় আপোনালোকক জনাব লাগে তেতিয়াহ'লেও কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।